নমস্কাৰ বন্ধুসকল মই হিৰো আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম ভিভোৰ নতুন স্মাৰ্টফোন V17 ৰ বিষয়ে যেটো ভিভোয়ে 9 তাৰিখে মানে সোমবাৰে লঞ্চ কৰি দিছিলে আৰু আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোৰ স্পেচিফিকেশনৰ বিষয়ে কথা পাতিম প্ৰাইজৰ বিষয়ে কথা পাতিম আৰু কথা পাতিম যে এই স্মাৰ্টফোনটো কিমান দামত কিনাটো ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে বন্ধুসকল প্ৰথমতে যদি আমি ভিভোৰ কথা কওঁ ভিভোয়ে কেইদিনমান আগতে Vivo V17 Pro স্মাৰ্টফোনটো লঞ্চ কৰিছিলে যেটো কাস্টমাৰ সমূহ ইমান বেছি সাপোৰ্ট নকৰিলে কাৰণ এই স্মাৰ্টফোনটোৰ প্ৰাইচটো অকমান বেছি আছিল সেই কাৰণে Vivo এইটো মাহত Vivoৰ নতুন স্মাৰ্টফোন Vivo V17 ক লঞ্চ কৰিছে আৰু যদি আমি এই স্মাৰ্টফোনটো চাও ৰিয়েৰত আপোনালোকে কোৱাড কেমেৰা সেটআপৰ সৈতে ধুনিয়া ধৰণৰ এটা স্মাৰ্টফোন দেখিব ধুনিয়া ধৰণৰ গ্লোসি ব্যাগ দেখিব গ্লাস নহয় পলিকাৰ্বনেট হয় বাট ধুনিয়া ধৰণৰ গ্লো আপোনালোকে এই স্মাৰ্টফোনটো ৰিয়েৰত দেখিব ফ্ৰণ্টত যদি আপোনালোকে চাই লেস বেজেলছ থকা এখন ডাঙৰ ডিসপ্লে দেখিব পাঁচ হোল ডিসপ্লে থকা এখন ডিসপ্লে দেখিব আৰু ইয়াৰ যেটো পাঁচ হোল ইমান সৰু পাঁচ হোল মই কোনো স্মাৰ্টফোন আজিলৈকে দেখি পোৱা নাই ডিসপ্লে যদি কথা কওঁ ডিসপ্লেত আপোনালোকে 6.44 ইঞ্চৰ ফুল HD প্লাস ডিসপ্লে দেখিব য'ত আপোনালোকে 1080 by 2400 পিক্সেলৰ ৰিজল্যুশন পাব এই ডিসপ্লে কোৱালিটি যদি কথা কওঁ সুপাৰ এমোলেড ডিসপ্লে হয় এখন মানে ডিসপ্লে কোৱালিটিও বহুত ভাল হয় ৰিজল্যুশনো বহুত ভাল হয় মানে যদি আপুনি ভিডিও চাই ভাল পায় তেনলে এই স্মাৰ্টফোনটোৰ আপোনালোকে ভিডিও ভিউইং যেটো এক্সপেৰিয়েন্স হ'ব হেতু বহুতেই ধুনিয়া ধৰণৰ হ'ব এই স্মাৰ্টফোনটোত আপোনালোকে Android 9 মানে Android Pie পাব Fantas OS 9.2 লেয়াৰিংৰ সৈতে যদি কথা কওঁ এই স্মাৰ্টফোনটোৰ প্ৰসেসৰৰ বিষয়ে তেনলে আপোনালোকে এই স্মাৰ্টফোনটোত পাব Qualcomm Snapdragon 675 প্ৰসেসৰটো এইটো হেতুৱে প্ৰসেসৰ যেটো Vivo V17 Pro টো আছিল আৰু এই স্মাৰ্টফোনটোত আপোনালোকে এই প্ৰসেসৰটোৰ কাৰণে গেম খেলি বহুতেই ভাল পাব এই প্ৰসেসৰটো গেমিংৰ কাৰণে বহুতেই ভাল হয় যদি আপুনি PUBG খেলি ভাল পায় Call of Duty খেলি ভাল পায় Asphalt খেলি ভাল পায় বা যিকোনো তেনেকুৱা ধৰণৰ হাই এন্ড গেমিং খেলি ভাল পায় তেনেহলে এই স্মাৰ্টফোনটোত আপোনালোকে ধুনিয়া ধৰণৰ এক্সপেৰিয়েন্স পাব লগতে এই প্ৰসেসৰটোৰ আৰু এটা ভাল গুণ আছে এটো যে ই এনাৰ্জি এফিশিয়েন্ট মানে এই স্মাৰ্টফোনটোত আপোনাৰ ব্যাটাৰী কনজাম্পশনটো বহুত কম হ'ব আপোনাৰ ব্যাটাৰীটো বহুত টাইমলৈকে থাকিব 8GB RAM পাব 128GB ষ্টৰেজ পাব আৰু এই ষ্টৰেজটোক আপোনালোকে 256GB লৈকে বঢ়াব পাৰিব বাই ইউজিং মাইক্ৰো SD কাৰ্ড আৰু SD কাৰ্ড লগাবৰ কাৰণে আপোনাৰ ধুনিয়াকে ডেডিকেটেড এটা আপনি স্লট পাব মানে দুখন নেনো সিম লগোৱাৰ পিছত আপুনি এখন SD কাৰ্ড ধুনিয়াকে লগাব পাৰিব বন্ধুসকল যদি আমি এই স্মাৰ্টফোনটোৰ কেমেৰাৰ কথা কওঁ ৰিয়েৰত আপোনালোকে চাৰিটা কেমেৰা পাব যাৰ প্ৰথমটো কেমেৰা হ'ল 48 মেগাপিক্সেলৰ এপাৰ্চাৰ f1.8 টকা দ্বিতীয়টো কেমেৰা হ'ল ওয়াইড এংগল সেন্সৰ 8 মেগাপিক্সেলৰ এপাৰ্চাৰ f2.2 টকা 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ এটা পাব এপাৰ্চাৰ 2.4 টকা আৰু 2 মেগাপিক্সেলৰ ম্যাক্ৰো লেন্স এখন পাব এপাৰ্চাৰ 2.4 টকা ফ্ৰণ্টত আপোনালোকে 32 মেগাপিক্সেলৰ সেলফি কেমেৰা এটা পাব এপাৰ্চাৰ f2.45 টকা মনকল এই স্মাৰ্টফোনৰ কেমেৰাত ফ্ৰণ্টত ৰিয়াৰত গোটেইকেইটাতে বেলেগ ধৰণৰ আপোনালোকে ফিচাৰ্স বহুত পাব আৰু যাৰ কাৰণে আপোনাৰ এই স্মাৰ্টফোনটোৰ পৰা যিখিনি আমি ফটো উঠাব সেইখিনি বহুতেই ধুনিয়া ধৰণৰ হ'ব আপোনালোকে কিছু স্যাম্পল চাব পাৰে ইয়াতে বহুতেই ধুনিয়া ধৰণৰ আপোনালোকে পিকচাৰ কোৱালিটি ফটো কোৱালিটি আপোনালোকে এই স্মাৰ্টফোনটোত পাব মনকল যদি বেটাৰীৰ কথা কওঁ 4500 mAh বেটাৰী পাব যিটোৱে 18 ওয়াটৰ ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰে আৰু বক্সত আপোনালোকে 18 ওয়াটৰ ফাষ্ট চাৰ্জাৰ এটা পাই যাব লগতে বক্সত আপোনালোকে হেডফোন এটাও পাব ওয়াইড হেডফোন এটাও পাব লগতে বন্ধুসকল আমি যদি এই স্মাৰ্টফোনটোৰ কানেক্টিভিটি অপচনৰ কথা কওঁ 4G VoLTE Wi-Fi Bluetooth USB Type C নিচিনা কানেক্টিভিটি অপচনসমূহ আপোনালোকে পাব হেকলে যদি এই স্মাৰ্টফোনটোৰ দামৰ কথা কওঁ 22990 টকা ৰখা হৈছে এই স্মাৰ্টফোনটোৰ দাম 17 ডিসেম্বৰৰ পৰা ইয়া সেল স্টাৰ্ট হৈ যাব বাট Amazon বা Flipkartত গৈ পেলাই আজি পৰা মানে 9 তাৰিখৰ পৰা আপুনি বুকিং কৰিব পৰা अवेलेबल হৈ গৈছে তো আপুনি যদি কিনিম বুলি ভাবে তেনে Flipkart বা Amazon গৈ পেলাই আগতেই বুকিং কৰি ৰাখিব পাৰে এতিয়া যদি আমি কথা কওঁ এই স্মাৰ্টফোনটো 22990 মানে 23000 টকাত কিনা ভাল অপচন হ'ব নে নহব তো মোৰ মতে মোৰ যেটো এক্সপেক্টেশন আছিল Vivo V17 লগত মই ভাবিছিলো যে এই স্মাৰ্টফোনটো 20000 ৰ আশে-পাশে লঞ্চ হৈ যাব আৰু যদি এই স্মাৰ্টফোনটো 20000 আশে-পাশে লঞ্চ হৈ গল হয় তেনেহলে মই বহুতেই ভাল অপচন বুলি কলো হয় 23000 টকা অকমান বেছি যেন লাগিছে মোৰ এই স্মাৰ্টফোনটো স্পেসিফিকেশনৰ সৈতে এই স্মাৰ্টফোনটো অবিয়াসলি বহুতেই ধুনিয়া হয় কেমেৰা হওক বা
প্ৰচেছৰ হওক ডিসপ্লে হওক বহুতেই ধুনীয়া হয় বাট 23000 টকা অলপমান বেছি যেন লাগিছে যদি ইয়াৰ দাম 18000 বা 20000 মান হ'ল হয় তেনেহ'লে বহুতেই ধুনীয়া অপশ্যন বুলি মই ক'লো হয় কমেণ্টত মোক আপোনালোকে জনাওক যে Vivo V17 স্মাৰ্টফোনটো 23000 টকাত আপুনি কিনাটো সাপোৰ্ট কৰে নে নকৰে যদি কৰে তেনেহ'লেও জনাব যদি নকৰে তেনেহ'লেও জনাব যিকি নহওক যদি ভিডিওটো ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব নিজৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি চাই আছে ফেচবুকত তেনেহ'লে আমাৰ পেজটো লাইক কৰি ল'ব যদি চাই আছে ইউটিউবত তেনেহ'লে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম